বিজেপিলৈ আহি অসমত ঘৃণাৰ ৰাজনীতি বিয়পাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মা বিজেপিলৈ আহি যেতিয়াই ক্ষমতা দখল কৰিছে তাৰ পিছত তেওঁ চাৰিওফালে ঘৃণা বিয়পোৱাৰ কামত নিজকে নিয়োজিত কৰিছে। বিস্ফোৰক অভিযোগ তুলি মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে গোচৰ সাংসদ অজিত কুমাৰ ভূঞাৰ। উচ্চতম ন্যায়ালয়ে হেট স্পীচৰ বিৰুদ্ধে নিষেধাজ্ঞা জাৰি কৰাৰ পিছতো মুখ্যমন্ত্ৰীয়ে এটা বিশেষ সম্প্ৰদায়ক লৈ উচতনিমূলক মন্তব্য কৰাৰ বাবে হিমন্ত বিশ্ব শৰ্মাক গ্ৰেপ্তাৰৰ দাবী তুলিলে ৰাজ্যসভাৰ সাংসদ অজিত কুমাৰ ভূঞাই। দিছপুৰ থানাত দাখিল কৰিলে এজাহাৰ। অলপতে যিটো তেওঁ এটা বিশেষ সম্প্ৰদায়ক লক্ষ্য কৰি টাৰ্গেট কৰি যিখিনি কথা কৈছে, আজি আহিছোঁ মই এই অভিযোগ দিবলৈ। এইটো ভয়ংকৰ অভিযোগ, ক'ব লাগিব যে এইটো গ্ৰেপ্তাৰ হ'বই লাগে, কিন্তু এইটোতো এটা পুলিচে তেওঁলোকৰ নিয়ম মতে এইটো এটা ইনভেষ্টিগেট কৰিব লাগিব। হিমন্ত বিশ্ব শৰ্মাই এতিয়ালৈকে যিবোৰ কাম কৰিছে, যিবোৰ কথা বতৰা কৈছে, সমাজখনক যিধৰণে ক্ষতি কৰিছে, গ্ৰেপ্তাৰ হ'বই লাগে। দেওবাৰে মুখ্যমন্ত্ৰীয়ে অজিত কুমাৰ ভূঞা প্ৰসংগত কৰিছিল অৱজ্ঞাসূচক মন্তব্য। প্ৰশ্ন তুলিছিল অজিত কুমাৰ ভূঞা কোন দলৰ। অজিত ভূঞাৰ এতিয়া পাৰ্টিটো কি মই সেইটোও নাজানো। অজিত ভূঞাই যদি কয় অসমীয়া মানুহৰ বিপক্ষে কিবা কাম হৈছে তাৰ দায়িত্ব মই ল'ব সাজি আছো, কিন্তু কোনটো জেগাত অসমীয়া মানুহৰ এগেইনষ্টত কাম হৈছে নামটোতো দেখুৱাই দিয়ক, এইটো সমষ্টি অসমীয়াৰ হাতৰ পৰা গ'ল। পিছে অজিত ভূঞাই ক'লে মুখ্যমন্ত্ৰীৰ কথাত গুৰুত্ব দিয়াৰ প্ৰয়োজন নাই। অজিত ভূঞা নামে এটা দল বুলি মই অহংকাৰ কৰিয়ে কৈছো, দল আছে নাই তেওঁ চাওক, ভালকে তেওঁবোৰ বাহিনীটো তেওঁ আছে পঠিয়াই দিয়ক। মোৰ 12খন 14খন 15 এইজন সাধাৰণ সম্পাদক প্ৰণৱ চেতিয়া, দিগন্ত কেইবাজনো আহিছে, 6জন দিগন্ত কোঁ আছে কাৰ্যবাহী হেৰি, 12 নে 14খনত আমাৰ কমিটি আছে। এইবাৰ তেওঁ এইবোৰ মানে ফটোৱা কথা ফাল্টু কথা আমাৰ লাগি থাকিবলৈ সময়। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছিল ৰাজ্যসভাৰ সাংসদ হোৱাৰ ক্ষেত্ৰত তেওঁৱে সহায় কৰি দিছিল, যদি সাংসদ হোৱাৰে মন তেন্তে বিজেপিক ক'লেই হয়। মই ভাবোঁ যে তেওঁৰ দৰে মানুহ এজন এইটো আঁতৰি আহিব লাগে, কিনো পাব, এটা ৰাজ্যসভাই পাব, মই সহায় নকৰিলেতো তেতিয়াও ৰাজ্যসভা নগ'ল, গতিকে কি সেইটো সেইটো এটা ৰাজ্যসভা লাগে, আমাক কওক যে অহাবাৰ ৰাজ্যসভা যাব কৈছোঁ, আমিয়ে পঠাই দিওঁ, সেইটো কথাৰ কাৰণে জাতিটোক বিক্ৰী কৰিব লাগে। মোক সহায় যদি কৰিলে বিৰোধী প্ৰাৰ্থী এগৰাকীক, যেতিয়া তেওঁ বিজেপি মুখ্যমন্ত্ৰী হৈ সহায় কৰিলে, বা তেওঁ মুখ্যমন্ত্ৰী নাছিল নেকি তেতিয়া, যিয়ে নহওক বিজেপি ইমান ডাঙৰ নেতা এজন হৈ মন্ত্ৰী হৈ যদি মোৰ প্ৰাৰ্থিত্বক বা মোক সহায় কৰিলে তেতিয়াহ'লে আজিয়ে তেওঁক দল বিৰোধী কাৰ্যত দলৰ পৰা বহিষ্কাৰ কৰিলে, কাৰণ বিৰোধী দলৰ প্ৰাৰ্থী এগৰাকীক তেওঁ কেনেকৈ সহায় কৰিলে। পিছে অজিত ভূঞাই ক'লে তেওঁক মুখ্যমন্ত্ৰীৰ চাৰ্টিফিকেটৰ দৰকাৰ নাই, মুখ্যমন্ত্ৰীৰ খিলঞ্জীয়াৰ প্ৰতি কোনো দৰদেই নাই। তেওঁ চাৰ্টিফিকেট লৈ অজিত ভূঞা জীয়াই থকা নাই, অজিত ভূঞাই গোটেই জীৱন প্ৰতিবাদ কৰিছে, গণতন্ত্ৰৰ পক্ষত থিয় হৈছোঁ, কিন্তু মোক এবাৰ দেখুৱাই দিয়া তোমালোক বুলিয়েই কৈছোঁ, কাৰণ মোৰ কলিগসকলো, যে হিমন্ত বিশ্ব শৰ্মাই জীৱনত কাহানি প্ৰতিবাদ কৰিছে অন্যায়ৰ বিৰুদ্ধে, তেওঁ কোনদিনা গণতন্ত্ৰৰ পক্ষত থিয় হৈছে। কেমেৰাত প্ৰভাস সিঙৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।